চাহবাগিচাত মৃত্যুর কিরিলি এটা সপ্তাহতে মৃত্যু ছয় সাতগৰাকী লোকৰ কলেরা ডায়েরিয়া সদৃশ রোগত আক্রান্তর মৃত্যু তিনিচুকীয়া জিলার কাকপথারর টঙনা চাহবাগিচাত সংঘটিত হৈছে এই ঘটনা বাগিচাখনৰ কুলিবিল লাইনত ইতিমধ্যে ছয় সাতগৰাকী লোকৰ অস্বাভাবিক মৃত্যু হৈছে বৰ্তমান শঙ্কিত ভীতিগ্ৰস্ত হৈছে বাগিচাবাসী বাৰ মে তাৰিখে বাগিচাখনত এটা পৰিয়ালৰ পিতৃ কন্যাৰ একেদিনাই অস্বাভাৱিক মৃত্যু হোৱাৰ পিছত প্ৰতিবেশী দুই এঘৰত দুজনকৈ লোকৰ অকাল মৃত্যু হয় ইয়াৰ পিছৰ পৰাই শ্ৰমিক লাইনটোত এটাৰ পিছত আনটো মৃত্যু হবলৈ ধৰিছে ৰাতি হ'ব দুটা বজাত উঠি মানে সি মোক অলপ ধুলে আৰু কিজানি তাক মানে বম্বি অলপ লাগিলে আৰু লেট্ৰিন গ'ল তাৰ পাছত সি মানে আহি মানে পালঙৰ ওপৰত বহিলে তাৰ পাছত সি মানে পালঙৰ পৰা পৰিলে পৰিলে তাতে একদম মানে একদম শেষ হৈ গ'ল এই খবৰ পোৱাৰ পিছতে মন্ত্ৰী সঞ্জয় কিষাণ উপস্থিত হৈ ঘটনাৰ বুজ লয় আনহাতে স্থানীয় লোকৰ ভাষ্য অনুসৰি অস্বাভাৱিক মৃত্যুৰ বলি হোৱা লোকসকলে ডায়েৰিয়া সাদৃশ্য ৰোগত আক্ৰান্ত হৈ অতি কম সময়ৰ ভিতৰতে মৃত্যুমুখত পৰিছে ইয়াৰে কেইবাজনো লোকৰ চিকিৎসা অবিহনে মৃত্যু হৈছে বাগিচা কৰ্তৃপক্ষই অৱশ্যে শ্ৰমিক লাইনত চেনিটাইজ আৰু বিশুদ্ধ খোৱাপানীৰ যোগান ধৰাৰ দৰে কিছু সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰিছে ডায়েৰিয়া বুলি ক'লে একচুৱেল এজনে দুজন ঢুকাইছে বাকীকেইজন এতিয়া কোনো অফিচিয়েল ৰিপৰ্ট পোৱা নাই যে কি কিহত ঢুকাইছে বা ছয় সাতজন এনেকুৱাই হ'ব আমি এৱাৰনেছ দি আছোঁ আমাৰ ফালৰ পৰা প্লাছ লাইনত আমি পানী ছাপ্লাই দি আছোঁ তাৰ পৰা আমি চেনিটাইজিং যোনটো কাম ব্লিচিং পাউডাৰ দি যোনটো স্প্ৰে সেইখিনি কৰা হৈছে বাগিচাখনত নিৰ্লিপ্ত ভূমিকা জিলা প্ৰশাসন আৰু স্বাস্থ্য বিভাগৰ আমি ৱাটাৰটো টেষ্ট কৰিবলৈ চেম্পল পঠিয়াইছোঁ তেওঁ ৰিপৰ্টটো অহা নাই বৰ্তমান ডায়েৰিয়া এজনে বাকী কাৰণ অফিচিয়েল নাই ৰিপৰ্ট অহা নাই তেনেকৈ সেইকাৰণে এতিয়া বৰ্তমান ডায়েৰিয়াই চাছপেক্টত থোৱা হৈছে আনহাতে সমগ্ৰ ঘটনাটো গাপ দিয়াৰ চেষ্টা কৰিছে বাগিচা কৰ্তৃপক্ষই লক্ষণীয়ভাৱে শ্ৰমিক লাইনত বহুকেইঘৰত শৌচাগাৰ নথকাৰো অভিযোগ উত্থাপন হৈছে বাগিচাখনত এনে অস্বাভাৱিক মৃত্যুৰ প্ৰকৃত কাৰণ কি তাক লৈ এতিয়া শংকিত হৈ পৰিছে বাগিচাবাসী সমান্তৰালকৈ জিলা প্ৰশাসন তথা স্বাস্থ্য বিভাগৰ নিৰ্লিপ্ত ভূমিকায়ো অসন্তুষ্ট কৰিছে বাগিচাবাসীক তিনিচুকীয়াৰ পৰা উপাসনা বৰুৱা গোস্বামীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট